ভাল আৰু আপোনালোকৰ আশীৰ্বাদ যিহেতু মইও ভালে আছো আৰু আজিৰ ভিডিঅ'টো একদম পুৱাৰ পৰাই আৰম্ভ কৰিলো মোৰ নতুন এটা ভিডিঅ' লৈ সকলোকে স্বাগতম জনালো আৰু আজি ৰাতিপুৱাই উঠি আগত মই গা ধুই লৈছো আৰু এই আমাৰ সৰু এটা ৰুমটো ধুনীয়াকৈ মুচি দিছো লড়া আর ছ আজি এক মানে ফার্স্ট ডে আজি হাফিয়া দি এক্সাম আজিরপা সিঁতরে স্টার্ট আর বিশেষ একটা কৈ ডর কথা লৰাৰ বহুত বেছি জ্বর হয়ে আছে মানে পৰা অলপমান হয়ে আছে ভাবি মানে মই ভাবিছিল মানে এনে গা তো গরম হয়েছে বুলি কিন্তু আজি পেয়ে বেশি তার জ্বর ঘটেছে কেন পরীক্ষা লিখি বলবো বহুত মানে মই বহুত চিন্তাতে পৰি গুছি কাৰণ তো হাফিয়া দি পৰীক্ষা হয় তথাপিও ল'ৰাই মানে ধুনীয়াকৈ লিখিম বুলিয়ে কৈছেহি ভাল ল'ৰা আমাৰ ল'ৰাই শুনো বেছিকৈ জ্বৰ দিছে নেকি বা একদম পুৰা গাটো মানে গৰম হৈ আছে তাৰ আজি পুৱাতে উঠি ল'ৰা আৰু ছোৱালীয়ে গা ধুই মা সৰস্বতীৰ ওচৰত প্ৰাৰ্থনা কৰি আছে কাৰণ আজি সিহঁতৰ পৰীক্ষাৰ প্ৰথম দিন গতিকে পঢ়া ল'ৰা ছোৱালী মাৰ ওচৰত প্ৰাৰ্থনা কৰি গ'লে নিজৰ কাৰণে ভাল নহয় জানো আৰু এইফালে আকৌ আমাৰ কণমানি মাইনাই দেখিছেনে শুবলৈ পাই কিমান তাৰ খং মানে উঠাই ল'ব লাগে যিহেতু এতিয়া ৰাতিপুৱাৰ সময়ত ইমান কাম থাকে নহয় কেনেকুৱা বাৰু তাত উঠাই লওঁ আৰু লৈ থাকিলেতো তাক কাম নহয় আৰু এইফালে সিহঁতকো মানে এতিয়া ভাতকেইটামান খুৱাই কৰি পঠাই দিব লাগিব ল'ৰাইটো খাবলৈ একেবাৰে মন নাই কাৰণ তাৰ গাটো ইমান ভাল নহয় হাতত এটা লাড্ডু লৈ আছে মানে ক্ৰীম বন সেইটোকে খাই আছে আৰু ঔষধ খুৱাই কৰি পঠাই দিছোঁ অকণমান চাগে আৰাম পাব বাবা গৰম উঠি আছে লৰা পাৰিবানে পাপা পৰীক্ষা দিব পাৰিবা হা পাৰিবি ভালকৈ লিখিবি দেইবা পৰীক্ষা হয় নহয় ভালকৈ লিখিলেহে ভালকৈ পাছ কৰিবলৈ পাৰিবা ল'ৰা ছোৱালীক স্কুলতো পঠাই দিলোঁ আৰু এতিয়া মই পাকঘৰৰ কামত লাগিব আহিছোঁ কাৰণ পুৱাৰ পৰা একো কাম কৰা হোৱাই নাই অকল কাঁহী বাচনখিনি ধুইছোঁ আৰু পানী আনি থৈ দিছোঁ পাকঘৰত বাকী কামখিনি আছেই ভাতৰ কাঁহীখিনিও বনাই নাই ল'ৰা ছোৱালীয়ে স্কুলত মানে সিহঁতে খাই যোৱা নাই আহিয়ে খাব আৰু মই বনাই মেলি ভালকৈ থৈ দিম আৰু যদি অকণমান যদি সিহঁতে আহি পোৱালৈ যদি মোৰ দেৰি হৈ যায় ঔ মোৰ মূৰ খাই দিব অ মা ভাত দে ভাত দে কিমান উৎপাত লাগিব গতিকে বনাই মেলি একদম ৰেডি কৰি থৈ দিম আৰু ল'ৰা ছোৱালী আহিলে একেলগে বহি ভাত খাম ল'ৰা ছোৱালীৰ লগত একেলগে খোৱাৰ সুখটো বৰ বেলেগ সুখ জানে বহুত ভাল লাগে মনটো যদি সুদা ভাত হ'লেও মানে কোনো কথা নাই নিমখ টিকাই খালেও মনটো এটা কিবা এটা বহুত শান্তি লাগে যোৱাকালি মই লাফু অকণমান লৈ আহিছিলোঁ মাত্ৰ আধা কেজি আনিছোঁ কাৰণ লাফুৰ দাম যেনেকুৱাহে নহয় মানে মাংস খোৱাই ভাল তথাপিও মানে লাফু মই বহুত ভাল পাওঁ যিমান দাম হ'লে মানে কিনি খাওঁ আৰু এইখিনি লাফু এতিয়া ধুনীয়াকৈ ভাজি একদম তেলৰ লগত শুকানকৈ ভাজিম আৰু এইখিনি লাফুৰ দাম আপোনালোকৰ শুনিলে মোৰ ঘূৰাই যাব তিনিশ টকা কৈছে এইখিনি লাফুৰ কেজিৰ দাম মানে ব্ৰইলাৰ মাংস পাই যাব আৰামছে তথাপিও মোৰ খাবলৈ মন গতিকে কিনি লৈ আহিলোঁ কিন্তু তিনিশ টকা দি মই অনা নাই দেই মই প্ৰথমতে সুধিছোঁ দাদা কিমানত দিব বুলি তিনিশ টকা বুলি কোৱাৰ কাৰণে মই সেইখিনি জেগাত নল'লোৱেই মই গুচি আহিলোঁ তাৰপিছত আৰু এজেগাত দুশ টকাত দিম বুলি কোৱাৰ কাৰণে তাত মই ল'লোঁ আধা কেজি লাভোঁ কাৰণ তাততো ল'লে মই এশ টকা এটা দিব লাগিব তাত আৰু চিহুৰী আছে যেতিয়া দুশ টকা দিম বুলি মই আধা কেজি লৈ আহি গ'ল এই কথাষাৰ আছে নহয় মাগনা পালে আল কাটৰাও খায় বুলি সেই ঠিক তেনেধৰণেই হ'ল মানে কথাটো এশ টকা এটা কম পালোঁ গতিকে লৈ আহিলোঁ মানে অকণমান চিপচ হয় দেখুৱাইছো আৰু কাৰণ চিপচ হব লাগিব নহয় জানো সংসাৰখন চলোৱাটো এনে মুখৰ কথা নহয় নহয় এক টকা এটা মানে খৰচা কৰিবলৈ বহুত ভাবিহে কৰিবলৈ লাগে আৰু যিটো মোৰ আজি বাৰ্থডে সেয়া চাওক বাৰ্থডেৰ কাৰণে ইফালে আছে মিষ্টি আপেল আৰু ইফালে আছে মৌচুমী টেঙা আজি মোৰ বাৰ্থডে মানে ইয়াৰ লগতে চেলিব্ৰেট কৰিম মানুহজনৰ লগত বাৰ্থডে এনে কৈছোঁ দেই জীৱনত বাৰ্থডে পাৰ্টি পোৱা নাই এয়া হৈছে যোৱাকালিৰ মানে বিশ্বকৰ্মা পূজা পাতা ৰুমৰ ওচৰৰ ভণ্টি এজনীয়ে প্ৰসাদ আমাৰ কাৰণে খাবলৈ দিছে তাকে মানুহজনৰ লগত খাওঁ এতিয়া মৌচুমী টেঙাটো এনেকুৱা মিঠা নহয় মজিয়া তৰকাৰী বনাই কৰি পূৰা ৰেডি হৈ গ'ল আৰু এতিয়া খাবলৈ পুহিছোঁ আজি গছ দালি বনাইছোঁ লগতে জোখমা আৰু এইফালে একদম মহিছোঁ দেই আৰু এইফালে মানুহজনে আকৌ গাহৰি মাংস খাইছে আমাক গাহৰি মাংস মজা আছে যোৱাকালিৰ অকণমান আৰু এইফালে ল'ৰাই খাইছে আমি একদম দিয়া খাইছোঁ আজি এইফালে গাহৰি মাংসৰ ভাজিৰ লগত খাই আছে দেই সিহঁতে কিন্তু আমাৰ কাঁহীত আকৌ গাহৰি মাংস নাই কাৰণ আমি নাখাওঁ ছোৱালী আৰু মই যোৱাকালি অকণমান খালোঁ আজি কিন্তু নাখাওঁ দেই খুডা মানে নিৰামিষ চৰকাৰীকেইটাৰ লগতে মানে ভাত খাই আছোঁ আৰু এইফালে ডাঙৰ মানুহৰ নিচিনা দেখিছেনে মাইনাজনীয়ে খোৱাৰ সময়ত সদায় মানে বহি আমাৰ লগত একেলগে ভাত খায় আৰু এসাঁজ হৈ গ'ল মানে ভাত খোৱা ফালে মানে ভাত খাব পাব লাগে কি যে নহয় পানী দিয়ে ভাত খোৱাৰ সময়ত ইমান লেতেৰা নেকি পাত মৰা গেছখিনি গোটেই ভাতত সোমাবহি একদম ভাত কিবা পাত মৰা কিবাতে চব আঠা মাৰিবলৈ মাৰি মেলি থৈ দুপৰীয়া অলপ সময় শুই ল'লোঁ আৰু শোৱাৰ পিছত ইমান মূৰটো গধুৰ হৈছে নহয় কি খাওঁ কি নাখাওঁ মানে তেনেকুৱা লাগি থাকে ভাবিলোঁ একদম মিঠা অভাৱ এটা থৈ দিছিলোঁ মানে খাম এতিয়া ছোৱালীৰ লগত গোটাই আৰু এতিয়া ধুনীয়াকৈ এটা কলপাত কাটি লয় আৰু কলপাতত থোৱা মজাটোৱে বেলেগ

এৰাটোৰ গোন্ধটো বৰ বেলেগ দেই নেমু নিচিনা লাগে গোন্ধটো ৰভা টেঙাটো ইমান ডাঙৰ দেখোঁতে তলত চাওকচোন ইমান সৰু ৰভা টেঙা এয়া ৰভাব টেঙা ইমান সৰু তলৰটো দেখিছেনে মোৰ অকলে খাবলৈ নোযৰিবয়ে আই চাওকচোন এয়া হৈছে ৰভাৱ টেঙা ইমান হেঁপাহ পলুৱাই খাম বুলি ভাবিছিলোঁ ইমান সৰু ৰভাৱ টেঙা থাকেনে বাৰু কলপাত কাটি লৈছোঁ ইমান ডাঙৰ এইটো দেখোন দুগালমান খালেই হৈ শেষ হৈ যাব ৰভা টেঙাটো খাম বাৰু এইটো টেঙা ইমান সৰু টেঙা পুৰা মূৰ বিষ হৈ থকাটো পৰা শেষ হৈ গৈছে আৰু লগতে চৰ্দি লাগি আছিলে নহয় মোৰ পুৰা ফ্ৰেছ হৈ গৈছে মানে ভাল লাগিছে টেঙাটো খাই দিয়া মাথা বিষৰ কাৰণে টেঙাই এক নম্বৰ কিন্তু দেই খাব লাগে মাজে সময়ে কোনোবা দিনাখন একেবাৰে টেঙা নোখোৱাকৈ থকাটোও বেয়া এনেকুৱা জ্বলা দিছোঁ নহয় একদম ফিৰিঙি জলকীয়া আমাৰ আৰু মাথা টিং টিং কাঢ়্টা সেনা টিং টিং কাঢ়্টা ও চব ভাল হৈ গৈ আহে माथाओ भी खाता है अलग अलग तो हमारा पूरा खाके खत्म हो गया फिनिश कर दिया है कलपात देखिए कलपात खाली हो गया आज तो बहुत टेगा खाई दिया है कि ठीक रात में ए हो जाएगा तो क्या होगा